নমস্কাৰ মোৰ হাতত এটা দেখা পাইছে আপোনালোকে এটা আছে মোৰ হাতত গ্ৰীণ টি আৰু এটা আছে এইটো আমাৰ কি বুলি কয় সানি ডাবৰ সানি বিশেষ এটা কথাৰ কাৰণে এই ভিডিঅ'টো আজি বনাইছোঁ এইবিলাক যিহেতু আমি সকলোৱে দুখ কষ্ট বিভিন্ন কাম কৰোঁ বিভিন্ন কষ্ট কৰোঁ তাৰ মাজত আমি যেতিয়া পুৱাই উঠোঁ উঠি পিনে প্ৰায় মানুহে গৰম পানী বা নেমু অকণ তাতে অলপ মৌ আমি যিটো মৌ ৰস বুলি কওঁ মৌ অকণমান দি খাওঁ নহয় জানো আৰু ময়ো তেনেকৈ ৰাতিপুৱা যেতিয়া ৰাতি ডিউটি মাৰোঁ ভাগৰুৱা হয় আৰু তেনেকৈ ৰাতিপুৱা শুই উঠি ধুনীয়াকৈ ফ্ৰেছ হয় তেনেকৈ গ্ৰীণ টি আৰু সানি অলপ খাওঁ বিশেষ মানে কথাটো হৈছে কি আজিকালি প্ৰডাক্টবিলাক ইমানেই ডুপ্লিকেট হ'বলৈ ধৰিছে ইমানেই ডুপ্লিকেট হ'বলৈ ধৰিছে চৰি এইটো হৈছে এটা ডাবৰ হানি প্ৰায় এইটো অলৰেডি খতমেই হৈ গ'ল এটা লেয়াৰলৈকে দেখিছে এইটো লেয়াৰটো এইডোখৰলৈকে আছে আৰু তলত মই আপোনালোকক চামুচ মাৰি এতিয়া দেখাই দিম ইয়াৰ ভিতৰত গোটেই চেনী আগতে যেতিয়া আমি গাঁৱত লওঁ তেতিয়া আমাক মাহঁতে বা ককাহঁতে কয় যে প্ৰকৃততে যদি এইটো ৰিয়েল মো তেতিয়া আপোনালোকে প্ৰায় মন কৰিছে যিসকলে জানে আৰু আগতে যিবিলাক মদৰ কোৱাটাৰ সেই মদৰ কোৱাটাৰবিলাকত মৌ মাখি মানে মৌ ৰস মানুহে ভৰাই আনে নহয় জানো যিসকলে জানে আৰু সেই মদৰ ৰস বটলত যেতিয়া মৌ ভৰাই আনে তেতিয়া তাত এটা কিছুমান বটলত নবহে আৰু কিছুমান বটলত প্ৰায় এনেকৈ এইটো বগা এইটো চিনটো দেখিছে আপোনালোকে এনেকৈ এটা চিন বহি যায় তেতিয়া ককাহঁতে বৌহঁতে বা মাহঁতে কয় যে এইটো ডুপ্লিকেট তেওঁলোকে চেনি মিক্স কৰিছে আৰু এইবিলাক প্ৰডাক্টক তেতিয়াহ'লে কি কৰিম চব আৰু কয় তেতিয়া যে মোৰ বটলটো যেতিয়া পুৰণা হয় অকণমান অকণমান কেতিয়াবা মাজে মাজে ৰ'দত উঠিব লাগে আৰু মই এইটো ৰ'দতো দিলোঁ অলপ দেৰি একো কাম নাই সেই গছৰ চামুচখন মাৰি চাইছোঁ কেৱল আপোনাৰ কি ক'ম মানে অকল চেনী কেৱল চেনী কিমান মানুহক ঠগিবলৈ লৈছে প্ৰতিটো বস্তুৱে প্ৰতিটো বস্তুৱে নহয় জানো আৰু নমস্কাৰ মই বিতুপন এইটো কাৰণে কথাখিনি আপোনালোকক আগবঢ়ালোঁ জানক আপোনালোকে সেইকাৰণে ঘৰুৱা যিসকল বেপাৰী আহে তেওঁলোকৰ পৰা আচলতে কিনিব লাগে তেওঁলোকৰ তেনেকৈ পৰিয়ালসমূহ চলাই থাকে কিন্তু এইবিলাক প্ৰডাক্ট কিনাতকৈ মই ভবাত এইবিলাক আমি ইমান ধুনীয়া ধুনীয়া প্ৰডাক্ট সানি ফটোত দেখিবলৈ আৰু তেওঁলোকে যিসকলে মৌ বটল আমাৰ কোৱাটাৰবিলাক মদৰ কোৱাটাৰবিলাকত ভৰাই আনে তেওঁলোকৰ পৰা আচলতে ল'ব লাগে মই ভাবোঁ তেওঁলোকৰ পৰিয়ালবিলাকৰ চলক আৰু এইবিলাক আমি যেন ডুপ্লিকেট বস্তুবিলাক খাই আছোঁ দেখিবলৈ শুৱনি আৰু বটলটোৰ দাম খুব দাম নহয়নে আৰু যিটো যিটো বটলৰ এইটো দাম দাম প্ৰায় আপোনাৰ এশ বিছ টকা এইটো দাম এশ বিছ টকা তেওঁলোকে কিন্তু আশী টকাতে দিয়ে বা সত্তৰ টকাতে দিয়ে বা কিছুমানে এশ টকা লয় কিন্তু আমি ল'বলৈ অলপ কুণ্ঠাবোধ কৰোঁ নহয় জানো কিন্তু এইবিলাক ডুপ্লিকেট মাল খাই আছোঁ সেইকাৰণে কৈছোঁ এইবোৰৰ পৰা সাৱধান থাকক আপোনালোকো কেনেকুৱা লাগিলে জনাব কথাখিনি মোৰ মনৰ কথা আচলতে আপোনালোকৰ কথা আপোনালোকে খাই নলয় আপোনালোকৰ কথা যিহেতু মই আপোনালোকক এতিয়া দেখাম ইয়াত চাব চামুচ মাৰি পিনি ইয়াৰ ভিতৰতো সঁচা কথা ক'বলৈ গ'লে ইমানেই মই জোৰ দিছোঁ এইবিলাক কাক বিশ্বাস কৰিব গ্ৰীণ টি আচলতে মানুহে সেৱন কৰিব লাগে কাৰণ গ্ৰীণ টিটো স্বাস্থ্যৰ কাৰণে বহুত বহু ভাল আর এই সম্পূর্ণ উতলা পানী এইটো দুইৰ পৰা তিনি মিনিট সময় থাকি দিব লাগে আচলতে মোৰ কাপ নাই আচলতে কাপৰ ভিতৰত থ'ব লাগে ইয়াৰ যিটো হাৱা ইয়াৰ যিটো গেছ গেছটো আচলতে উৰি যায় উৰি যাব দিব নালাগে ভিডিঅ'টো এইটো কাৰণে বনালোঁ যে মানুহক আচলতে কিমান পৰ্যায়লৈকে মানুহক আচলতে ঠগে চাওকচোন বিভিন্ন এটা কোম্পানী নহয় জানো সেই কোম্পানীটো আমি বহুতে বিশ্বাস কৰোঁ নহয়নে আৰু আচলতে মই বেয়া পাইছোঁ সেইটো কাৰণে মই নিজৰ মন্তব্যখিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ যিয়ে নহওক আপোনালোক মোৰ ফেমিলি ভিডিঅ'টো বনাওঁতে হয়তো ভুলো হ'ব পাৰে আৰু কিমানখিনি ভুল কিমানখিনি শুদ্ধ আপোনালোকে নিজে বিচাৰ কৰিব ভাল লাগে গ্ৰীণ টি খালে স্বাস্থ্যৰ কাৰণেও ভাল আচলতে যিবিলাক ডিউটিৰ ভাগৰ কষ্টৰ মাইণ্ডবিলাক অলপ বেলেগ ধৰণৰ হৈ থাকে মাইণ্ডবিলাকো ৰাতিপুৱাই ৰাতিপুৱাই যদি খাওঁ ফ্ৰেছ হয় আৰু ময়ো খাই লওঁ আপোনালোকক ভিডিঅ'সমূহ দি থাকিম তেতিয়াহ'লে সকলোকে অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ অন্তৰৰ পৰা একদম আপোনালোক সকলোকে লাভ ইউ তেতিয়াহ'লে বাই বাই